চিনাকি নাম। একেৰাহে তেওঁ আৰক্ষী বিষয়া, সাংস্কৃতিক সংগঠক, লিখক। নাম তেওঁ ভাস্কৰ জ্যোতি মহন্ত। হয়, ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ কথাই ক'বলৈ লোৱা হৈছে। মাজত মাত্ৰ দুটা দিন, অহা 31 জানুৱাৰীত ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ 35 বছৰীয়া চাকৰি জীৱনৰ অন্ত পৰিব। এইখিনি সময়ত কি কথাই মনত দোলা দি যায় আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক? পিঠি ফালি দিম বুলি কোৱা বাক্যশাৰী কেনেকৈ মুখৰ পৰা ওলাই গৈছিল ডিজিপিগৰাকীৰ? কেতিয়াবা হয়তো মই ভুল কথাও কৈছোঁ, ক্ৰিটিচাইজ হৈছে, কেতিয়াবা জমাবলৈ কিবা এটা কৈছোঁ, এবাৰ কিবা পিঠি ফালি দিম বুলি ক'লোঁ, তাকে লৈ পেলাই হুলস্থুল। মানে বেচিকেলি এইবোৰ হ'ল অসমীয়া আংগিকৰ, অসমীয়া জনজীৱনৰ, অসমীয়া পৰম্পৰাৰ কিছুমান শব্দও আছে, সেই শব্দবোৰ বুজিব পাৰিব লাগিব চিভিল ছ'চাইটিয়ে। যশোদাই পুতেকক কোবাই ফাৰি দিম, তোৰ ফাৰিবোৰ চালোঁ সেইবুলি কৈছে। গতিকে কোবাই চাল পিঠি ফালি দিম বুলি কোৱা কথাটো এজনে গাৰ্জেনে, বাপেক এজনে ল'ৰা ছোৱালীক কোৱা কথাৰ নিচিনা। গতিকে মই যিহেতু এটা তেনেকুৱা ৰোলটো ধন কৰিছোঁ, ইটছ নট টু বিলিটল এ ছ'চাইটি। আজি গুৱাহাটী টাউন ক্লাবত ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ গ্ৰন্থ বুদ্ধৰ হাতৰ সৰিয়হ মুঠি উন্মোচন কৰা হয়। এই অনুষ্ঠানতে ভাস্কৰ জ্যোতি মহন্তই কৈ গ'ল তেওঁ পুলিচিঙৰ এক নতুন মাত্ৰা নিৰ্ধাৰণ কৰিব বিচাৰিছিল। মোৰ পুলিচিং প্ৰায়ৰিটিজবিলাক মই যিটো নিৰ্ধাৰণ কৰিছোঁ, পলিচিজ এণ্ড ষ্টাফ লাইক দেট, মই ভাবিছোঁ চিভিল ছ'চাইটিৰ লগত মই এটা কনভাৰ্চেশ্যন এটা কৰাটো দৰকাৰ। ইটছ ভেৰি ইম্পৰ্টেণ্ট টু কনভাৰ্চ উইথ দ্য চিভিল ছ'চাইটি, কাৰণ মই এটা কথা খুব বিশ্বাস কৰোঁ, ট্ৰেন্সপেৰেঞ্চি, এবছলিউট, হোৱাট এভাৰ ইউ ডু, ডু ইট অপেনলি, লুকুৱাই চুৰকৈ কৰি থকা কোনো যুক্তি নাই, কাৰণ উই আৰ নট ডুইং সামথিং বেড, উই আৰ ডুইং সামথিং গুড ফৰ দ্য ছ'চাইটি। কেইবাবাৰো মৃত্যুৰ মুখৰ পৰা বাচি আহিছিল তেওঁ, সেয়াও কৈ গ'ল। মই এণ্টি ইনচাৰ্জেঞ্চি অপাৰেশ্যনটোৰ আই অফ দ্য নিডললৈ আছিলোঁ প্ৰায় 10 বছৰমান, গতিকে ইটছ বিন এ ভেৰি টাফ লাইফ, আৰু জীৱনটো কেইবাবাৰো অলপতে বাচিছে, জীয়াই থাকিলোঁ কাৰণে ভাল লাগিছে, মৰা হ'লে ডেফিনেটলি বেয়া লাগিল আজি, কাৰণ উই হেড ভেৰি ক্লোজ ব্ৰাছ উইথ ডেথ, এবাৰ নহয় কেইবাবাৰো তাৰমানে। গতিকে কেনেদৰে লিখিবলৈ ল'লে আৰক্ষী বিষয়াগৰাকীয়ে? আই বিগেন পাৰহাপচ পেনিং ইট উইদাউট গিভিং এ গ্ৰেট এমাউণ্ট অফ থট এবাউট ইট, মই এনেকৈ লিখিছোঁ জাষ্ট কলমটো গাই লেট ইট গ' আৰু কেতিয়াবা গাড়ীত যাওঁতে, প্লেনত যাওঁতে মই এটা ডিক্টাফোনত কৈ যাওঁ, আহি পেলাই জেনেৰেলি লিখি মই টাইপ কৰি দিয়ে, শুদ্ধ শুদ্ধ কৰি মেলি কৰা যায় সময় নাথাকে কাৰণে। গতিকে এনেধৰণে বস্তুটো ওলালেগৈ আৰু বুদ্ধৰ হাতৰ সৰিয়হ মুঠি কিতাপখন আজি প্ৰকাশ পোৱাত মই বৰ গৌৰৱবোধ কৰিছোঁ। অৱসৰৰ প্ৰাক মুহূৰ্তত এইদৰেই মনৰ কথাবোৰ কৈ গ'ল ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। তেওঁৰ অৱসৰৰ পিছৰ ছোৱাৰ জীৱন সুখৰ হওক, সমৃদ্ধিৰ হওক। ND24 তৰফৰ পৰা অলেখ শুভেচ্ছা। ভিডিঅ' জাৰ্ণেলিষ্ট কাকলিৰ সৈতে স্মৃতি ৰাণী ডেকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।